নমস্কাৰ সকলোকে অংগনবাড়ী কৰ্ণাৰ চেনেলটিলৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত ECC এই প্ৰশিক্ষণত কৰা এটি এক্টিভিটি দাঙি ধৰিছোঁ, যিটো মুখ্য সেৱিকা গায়ত্ৰী কলিতা বাইদেৱে হাতে কামে কৰি দেখুৱাইছে। হয়, মোজাৰে কেনেকৈ পাপেট বনোৱা হয় তাকে দেখুওৱা হৈছে, আৰু মুখ্য সেৱিকা ৰেচমিন চুলতানা আহমেদ বাইদেৱে সম্পূৰ্ণ সহযোগ কৰিছে। গতিকে ভিডিঅ'টো চাই থাকিব, লাইক কমেণ্ট কৰিব, আৰু অংগনবাড়ী কৰ্মীসকল আৰু অভিভাৱকসকলেও যাতে ভিডিঅ'টো পায় তাৰ কাৰণে সকলোৱে শ্বেয়াৰ কৰিব। সময় কম হোৱা বাবে খুব লৰালৰিকৈ এক্টিভিটিটো কৰি দেখুৱাইছিলে, তাৰ কাৰণে হয়তো অলপ ভুল হ'ব পাৰে, কোনেও যাতে দায়দোষ নধৰে। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনিলৈকে সকলোৱে নিশ্চয় বুজি পালে। এনেকৈ তুলাখিনি লগাই চকু দুটা বনালে আঠা লগাই দি, আৰু তুলাখিনিৰ ওপৰত দুটি কলা সুত লগাই দিলে যেতিয়া দুটি ধুনীয়া চকু হ'ল দেখিবলৈ। আৰু বাইদেৱে চুলিখিনি বনাবৰ বাবে ঊণ সূতা লৈছে। ঊণ সূতা তেখেতে আঙুলিৰ মূৰত এনেকৈ মেৰিয়াই মেৰিয়াই লৈছে, অসমীয়াৰ চাৰিৰ নিচিনা মেৰিয়াইছে, ইংৰাজীৰ এইট তেনেকুৱাকৈ তেনেকুৱাকৈ চুলিখিনি মেৰিয়াই মেৰিয়াই লৈ একচা চুলি বনাই ল'লে। আৰু এয়া তেখেতে চুলিখিনি হাতৰ পৰা আঙুলি মূৰৰ পৰা উলিয়াই মাজতে এটি গাঁঠি দিলে যাতে সুলকি নাযায়। আৰু এয়া চুলিখিনিৰ দুয়োফালে সমানকৈ কাটি ল'লে, এনেকৈ কাটি ল'লে দুয়োফালে। এনেকৈ কাটি লোৱাৰ পিছত
দেখিবলৈ এনেকুৱা হ'ব। আৰু পাপেটটো ঠিক চকু দুটাৰ ওপৰতে আৰু মাজতে, চকু দুটাৰ মাজতে এনেকৈ লগাই দিব বাইদেৱে দিয়াৰ নিচিনাকৈ। আৰু মুখখনৰ বাবে ৰঙীন কাগজ কাঁচি জোনৰ চেপত কাটি আঠা লগাই দিব। এয়া আমাৰ পাপেটটো বনোৱা হ'ল। বন্ধু এটা আহিছে, মই ইমান ফূৰ্তি লাগিছে, মই আজি বন্ধু এটা আহিছোঁ।